এবাৰ এগৰাকী মহিলাই পানী গৰম কৰো বুলি এক সসপেন পানী জুইৰ ওপৰত তুলি দিলে মহিলাগৰাকীয়ে সসপেনটো জুইৰ ওপৰত তুলিছিলহে মাত্ৰ ঠিক তেনেকতে কোৰ পৰা জানো অকণমানি ভেকুলী পোৱালি এটা আহি সসপেনটোৰ ভিতৰত সোমালে সসপেনটোৰ ভিতৰত সোমায়ে ভেকুলীটোৱে গম পালে যে এই পানীখিনি মহিলাগৰাকীয়ে টপটাবৰ কাৰণে উতলাবৰ কাৰণে জুইৰ ওপৰত তুলি দিছে গতিকে ইয়াত থাকিলে তাৰ বিপদ হ'ব লগতে ভেকুলীটো এইবুলিও ভাবিলে যে এই পানীখিনি সম্পূৰ্ণ গৰম হওঁতে যথেষ্ট সময় লাগিব গতিকে কিছু সময় সি সসপেনটোৰ ভিতৰতে থাকিব পাৰিব লাহে লাহে পানীখিনি গৰম হৈ আহিলে বাৰে বাৰে সি ভাবিলে যে নাই আৰু অলপ সময় সি থাকিব পাৰিব কাৰণ সম্পূৰ্ণ পানীখিনি গৰম হওঁতে যথেষ্ট সময় লাগিব এতিয়াও সম্পূৰ্ণ গৰম হোৱা নাই আৰু এনেকৈ থাকোঁতে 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 কি হ'ল এটা সময়ত পানীখিনি উতলিবলৈ ধৰিলে যেতিয়া পানীখিনি লাহে লাহে উতলিবলৈ ধৰিলে তেতিয়া ভেকুলীটোৱে ভাবিলে নাই এতিয়া আৰু সময় শেষ হৈ গৈছে গতিকে মই সসপেনটোৰ পৰা মই জাঁপ মাৰি ওলাব লাগিব নহ'লে মোৰ মৰম আছে কিন্তু হঠাৎ পানীখিনি এনেকৈ বক বককৈ উতলিবলৈ ধৰিলে যে ভেকুলীটোৱে কোনো প্ৰকাৰে সসপেনটোৰ পৰা জাঁপ মাৰি ওলাব নোৱাৰিলে আৰু অৱশেষত গৈ ভেকুলীটো সেই গৰম পানীতে মৰিব লগা হ'ল এই অকণমানি এটা সাধু তোমালোক বহুতে হয়তো শুনিছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে কেতিয়াবা নাহে কেতিয়াবা কাৰোবাৰ মুখত এইটো সাধু শুনিছে এই সাধুটো তোমালোকে মনত ৰাখিবা তোমালোকৰো কেতিয়াবা এনেকুৱা হয় কিবা এটা কাম কৰিম কৰিম বুলি ভাবি তোমালোকে কামটো পিছুৱাই পিছুৱাই গৈ থাকা ধৰা পৰীক্ষাৰ কথাই ক'লো অহা মাহত পৰীক্ষা আছে তোমালোকে ভাবিলা যে নাই এমাহ আছে ত্ৰিশ দিন আছে যথেষ্ট সময় আছে কাইলৈৰ পৰা পঢ়িম এমাহ সময় আছে অহা সপ্তাহৰ পৰা পঢ়িম এনেকৈ বিশ দিন পোন্ধৰ দিন দহ দিনকৈ সময় কমি গৈ থাকে আৰু তোমালোকে ভাবা যে যথেষ্ট সময় আছে এতিয়াও পঢ়িবলৈ মোৰ সুবিধা আছে বা অৱকাশ আছে আৰু এনেকৈ থাকোঁতে থাকোঁতে কি হয় এদিন সঁচাকৈ পৰীক্ষাটো আহি যায় কিন্তু তোমালোকে নিজকে প্ৰস্তুত কৰি তুলিব নোৱাৰা আৰু গৈ তোমালোকে পৰীক্ষাত বেয়া ফল দেখুৱাবলগীয়া হয় সকলোৰে নহয় কিন্তু কিছুমানৰ হয় মই জানো আৰু কেৱল তোমালোকৰেই নহয় আমাৰ ডাঙৰ মানুহবিলাকেও কিবা এটা কাম কৰিম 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 আজি কৰিম কাইলৈ কৰিম অহা সপ্তাহৰ পৰা কৰিম অহা মাহৰ পৰা কৰিম এনেকৈ পিছুৱাই পিছুৱাই গৈ অৱশেষত যেতিয়া সময় আহি যায় তেতিয়া কামটো আমাৰ ভালকৈ হৈ নুঠেগৈ গতিকে তোমালোকে কেতিয়াও এনেকৈ কাম পিছুৱাই নাযাবা প্ৰতিদিনৰ কাম প্ৰতি মুহূৰ্তৰ কাম সেই মুহূৰ্ততে তোমালোকে শেষ কৰি থৈ যাবা আজিৰ পৰা তোমালোক সকলোৱে নিশ্চয় পূজাৰ বন্ধ পাইছা এইকেইদিন পূজা বুলি তোমালোকৰ মনবোৰ আনন্দেৰে ভৰি থাকিব তোমালোকে যথেষ্ট ফূৰ্তি ফাৰ্তা কৰিবা মই জানো কৰিবই লাগিব কিন্তু তাৰ মাজতে তোমালোকৰ কৰিবলগীয়া কামবিলাক তোমালোকে নিয়মীয়াকৈ কৰি যাবা নহ'লে এই ভেকুলীটোৰ নিচিনা অৱস্থা হ'ব পাৰে সকলোলৈকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ ধন্যবাদ।